Hello, good afternoon, everyone. Good afternoon. Welcome to Only Competition. Ahi goisu ami last session or logot. Kihor last session? PYQ discussion, PYQ discussion, PYQ discussion. Iman basic koi dilo je PYQ English or eko basi eko question basi joa nai. So I hope ite loike apuni pattern to gom paise. Now initially ami jodi junior administrative assistant kotha pato তেন্তে আপোনাৰ প্যাটাৰ্নটো কি আছিল যিখিনি আমি পঢ়িছো দ্যাট মিন্স ভোকাবুলাৰিত অলপমান বেছি ভোকাবুলাৰিৰ পৰা বেছি কোৱেশ্চন আহিছে তাৰ পিছত আমি দেখি পাওঁ প্ৰিপজিশনৰ কোৱেশ্চন দেখি পাওঁ আৰু আমি কোৱেশ্চন দেখি পাওঁ আপোনাৰ আৰ্টিকলছৰ কোৱেশ্চন দেখি পাওঁ বাট যেটা আমি বেলেগ আপোনাৰ কোৱেশ্চন পেপাৰ চালো মানে ষ্টেনোগ্ৰাফাৰ চালো তাৰ পিছত প্ৰগ্ৰামৰ চালো তাৰ ভিতৰত কিন্তু ফিক্সড প্ৰিপজিশন ফ্ৰেজেল ভাৰ্ব এইবিলাকৰ কোৱেশ্চন আহে কিন্তু আপুনি মোক এই ক'ব নোৱাৰে পুনিত স্যাৰ আপুনি কিন্তু আপুনি হে কোৱা নাই ফ্ৰেজেল ভাৰ্বৰ কোৱেশ্চন দিয়া নাই বা ফিক্স প্ৰিপজিশনৰ কোৱেশ্চন দিয়া নাই আমি হেবিলাকো ডিসকাস কৰিছো হা সব ডিসকাস কৰিব নোৱাৰি বিকজ देयर आर মেনি ফিক্স প্ৰিপজিশন আৰু ফ্ৰেজেল ভাৰ্ব বাট যিখিনি পাৰো হিখিনি কৈছো বাট ইট ডাজ নট মিন ইটা আমি যে এৰিম যে এৰি নিদিও আমি প্ৰ্যাকটিস কৰিম কিন্তু ইটা আমি প্ৰ্যাকটিস কৰিবলৈ গৈ আছো আজি সেশনৰ পিছত মানে অহাকালি যেটো সেশন আহিব বা আজিৰ পিছত যেটো সেশন আহিব it will contain any ধৰণৰ question which may come in your exam আপোনাৰ examত এনে ধৰণৰ question আহিব পাৰে হেবিলাক আমি ডিসকাস কৰিম নেক্সট সেশনৰ পৰা ঠিক আছে সো আজি যেটো আপোনাৰ সেশন হ'বলৈ গৈ আছে this is the last session for PYQ discussion ইয়াৰ পিছত আৰু PYQ আপোনাৰ বাছি থকা নাই 2025 ৰ পৰা মানে আমি ডিসেন্ডিং অৰ্ডাৰত গৈছো সো 2025 লেটেষ্ট কৈছিলো আৰু এটা যেটো আনিছো আই থিংক ইট ইজ 2013 মই জুডিশিয়ালৰ কোৱেশ্চন চালো কিন্তু জুডিশিয়ালত মানে সি देयर आर টু টাইপস অফ জব না জুডিশিয়াল আৰু নন জুডিশিয়াল আপুনি নন জুডিশিয়ালৰ কাৰণে এপ্লাই কৰিছে মই ভাবিলো এবাৰ জুডিশিয়ালতো চাইলো ইংলিশ কেনে হয় আৰে বহুত সিম্পল ইংলিশ এইবিলাক কোৱেশ্চন আমি অলৰেডি ডিসকাস কৰিয়ে থৈছো সো দ্যাট হেড টু ডিসকাস কৰি একো লাভ নাই ঠিক আছে সো গুড আফটাৰনুন এভৰিওয়ান জি অকল ষ্টুডেন্টে জয়েন কৰিছা প্লিজ ডু লাইক দ্য সেশন আমি স্টার্ট কৰি দিও বহুত গিটা কোৱেশ্চন আছে এটা এটাকে সলভ কৰা স্টার্ট কৰি দিও আৰু এটা কথা দুটা মক টেষ্ট ফ্ৰম দা 5 সিরিজ মক টেষ্ট এটা সিরিজ আছে পাঁচটা মক টেষ্ট তাতে লাইভ হ'ব তাৰে ভিতৰত দুটা মক টেষ্ট আপোনাৰ লাইভ হৈ গৈছে ইতিয়া লৈকে যদি আপুনি মক টেষ্ট দিয়া নাই আৰু আপুনি ভাবি আছে মই সাকসিড কৰিম জে এৰ কাৰণে হেতু কিন্তু আপোনাৰ ভুল ভাবনা মই আপোনাক ডাইৰেক্ট কৈ আছো জিও এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে হেতুৰ কাৰণে যদি আপুনি চেক কৰিব লাগে মোৰ সিলেবাসটো টোটালি কভাৰ হৈছে নে হোৱা নাই তাৰে বেষ্ট ৱে ইজ টু do the mock test আৰু হেতুৰ কাৰণে আমাৰ এপত আই থিংক ইটা 4টা 5টা mock test already live হৈ আছে তাৰে ভিতৰত এটাটো ফ্ৰী হয় so therefore please do the mock test কৰিব লাগিলে লিংক দিয়া আছে এটা ডেসক্ৰিপচনত কিহৰ আমাৰ এপটোৰ ডাউনলোড কৰক এপটোৰ পৰা আপুনি ডাইৰেক্ট লগইন কৰিব পাৰে এপটোতে আপুনি ডাইৰেক্ট পে কৰিব পাৰে আৰু পেমেন্টত যদি আপোনাক লাগে কি ডিসকাউন্টৰ কাৰণে আপুনি কৈ থাকে না স্যার বহুত বেছি দাম ডিসকাউন্ট লাগে ডিসকাউন্টৰ কাৰণে এই কোডটো ইউজ কৰিব পাৰে PT015 do you have a discount code বুলি এটা অপশন আহিব যেটা আপুনি পে কৰিবলৈ যাব তাতে আপুনি ডিসকাউন্ট কোডটো দিলে আপুনি ডিসকাউন্ট পাই যাব ঠিক আছে so with this let's start with the questions here we go with the first one বহুত simple question আৰু এনে ধৰণৰ question আমি আগতো কৈছো abandon synonym সুধিছে what is the synonym of abandon যি অকল ষ্টুডেন্টে আহিছা প্লিজ এবাৰ লাইক কৰি দিবা what is the synonym of abandon abandonৰ synonym কি হ'ব abandon মানে এৰি দিয়া right whatever thing you were attached to মই নিজৰ লাস্ট ৰিলেশনশিপটো abandon কৰি দিলো মই শিপটো abandon কৰি দিছো মই পঢ়া abandon কৰি দিছো মানে আমি এৰি দিছো এৰি দিয়া মানে ডিসকার্ড কৰি দিয়া অপশন এ ইজ দা কারেক্ট আনসার মুভিং কোনে বি দিছে সরি নামটো পঢ়া নাছিলো মিন্টু হে কাৰণে মই ভাবিলো কোনে বি দিলে ওকে choose the word that can substitute the given group so one word substitution of question one who is unable to pay his debt আৰু এটা কথা মই অফিসতো বহুতবাৰ শুনিছো সবে এটক pronounce debt বুলি কয় debt বুলি একো শব্দ নাই debt বুলি শব্দ আছে b is silent এটো বস্তু মনত ৰাখিবা ঠিক আছে pronunciation অলপমান কোচিং দি দিছো debt হয় debt বুলি একো শব্দ নাই b to pronounce নকৰো আমি okay one who is unable to pay his debt তাক আমি কি বুলি কম
Yes, the word is insolvent. Insolvent মানে কি? You do not have the money to pay back. আপুনি পইচাটো ঘূৰাই দিবলৈ পইচা আপোনাৰ তাত নাই, তাক আমি ইনসলভেন্ট বুলি কম। ইয়াৰ ভিতৰত বৰৱাৰ কোন হয়? বৰৱাৰ যোনে পইচা লয়, যেনে আপুনি যে বেংকত যায় লোন লাগে, আপুনি কি হল? আপুনি হৈ গল বৰৱাৰ। তাৰপিছত ইনডেটেড মানে আপোনাৰ ওপৰত ডেট আছে, আপুনি দি আছে, দি থাকা না, হেতু বেলেগ কথা, আপোনাৰ ওপৰত ডেট আছে, হেতুক ইনডেটেড বুলি কয়। ঠিক আছে, মুভিং অন টু দ্য নেক্সট কোৱেশ্চন। Select the most appropriate meaning given to the idiom to bell the cat. হিন্দীত এটো কোৱা হয় বিল্লি কে গলে মে ঘণ্টা কौन বান্ধে, আৰু ইংলিছত কোৱা হয় to bell the cat. It came from a story, পঞ্চতন্ত্ৰৰ এটা ষ্টৰী হয়, তাৰ পৰা এটো ইডিয়াম আহিছে tantra. Now the story goes like this. There was a meeting from a mouse, বহুত গিটা mouse mice সবে মিলি meeting কৰিছে যে এটো মেকুৰীয়ে বাৰবাৰ আমাৰ কি কৰি আছে, বাৰবাৰ আমাৰ ফ্যামিলি মেম্বাৰ্স বিলাকক উঠাই লৈ যায়, খাই দিয়ে, so it is a danger. so এই ডেঞ্জাৰটো কেনে ধৰণে পৰিত্ৰাণ পাম? তেটা সৰপঞ্চ হে কি কয় নিগনি বিলাকৰ সৰপঞ্চে কৈছে এটা কাম কৰিম, মেকুৰীৰ গলত এটা ঘণ্টা বান্ধি দিও, আৰু ঘণ্টাটো যেটা বাজিব আমি এটা ওয়াৰ্নিং পাই যাম। তাৰ পিছত কোৱেশ্চনটো ওলাই আহিল মেকুৰীৰ গলত ঘণ্টিটো বান্ধিব কোনে? সো তাৰ পৰা ইডিয়ামটো আহিছে who will bell the cat বা to bell the cat, মানে কি হ'ব? It is option A, to face the risk. Right? To face the risk. কোনে risk to কোনে লব, আৰু যোনে risk to লে তাৰ ৰিৱাৰ্ডটো বেছি, যিমান বেছি risk সিমান বেছি ৰিৱাৰ্ড। সো অলৱেজ মনত ৰাখিবা, এটো নিজৰ লাইফতো মনত ৰাখিবা, সদায় জিও কাম কৰিবলৈ গৈছা ৰিস্ক আৰু ৰিৱাৰ্ডটো চাই লবা। ৰিস্কটো যিমান লৈ আছা হিমান একদম ইকুৱেট কৰি ফেলে ৰিৱাৰ্ডটো আছে, বা তাৰে বেছি যদি ৰিৱাৰ্ড আছে তেতিয়াহে কামটো কৰিবা, নহলে একো কাম নাই। Moving on to the next question. Fill in the blanks. The minister dashed the project with great enthusiasm. Started the project. Now started the projector জাগাত এই starter শব্দটোৰ জাগাত আমি কি ইউজ কৰিব পাৰো? Okay. Now the confusion is between two words. Option A, inaugurated, and option D, initiated. Why is there a confusion? কিয় confusion to আছে? Because দুইটা শব্দ synonym start হয়, আৰু যদি আমি এটো একদম লিটারাল ট্রান্সলেট কৰি দিও তেন্তে ইনগ্ৰেশন মানেও কি হ'ব যে আৰম্ভ কৰিছো, ইনিশিয়েট মানেও আৰম্ভ কৰিছো। ইনগ্ৰেট জেনাৰেলি ইউজ কৰা হয় কিহৰ কাৰণে? এই বস্তুটো মনত ৰাখিবা, নতুন কিবা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ যদি আপুনি স্টাৰ্ট কৰিবলৈ গৈছে, এস্টাবলিশ কৰিছে, ৰাইট, নতুন এটা ইনফ্ৰাষ্ট্ৰাকচাৰ বা নতুন কিবা এটা বিল্ডিং, যেনে আমাৰ মামা যায় নহয় ব্ৰিজ এখন বহিছে, ৰিবন কাটিবলৈ যায়, ইনফ্ৰাষ্ট্ৰাকচাৰ এটা ইনগ্ৰেট হয়। ইনিশিয়েট কৰা কিহক কয়? যেটা আপুনি কিবা এটা প্ল্যান কৰিছে, হে প্ল্যানটো যেটা আপুনি স্টাৰ্ট কৰিবলৈ যাব বা প্ৰজেক্টটো স্টাৰ্ট কৰিবলৈ যাব, প্ৰজেক্টৰ লগত ইনগ্ৰেট ইউজ নকৰে, প্ৰজেক্টৰ লগত ইনিশিয়েট ইউজ কৰা হ'ব। সো স্টাৰ্টৰৰ বহুত বেলেগ বেলেগ প্ৰকাৰ আছে। ইনগ্ৰেট বেসিকলি আমি ইনফ্ৰাষ্ট্ৰাকচাৰৰ লগত কওঁ, আৰু ইনিশিয়েট যেটা আমি প্ল্যান বা প্ৰজেক্ট ইহতৰ কাৰণে আমি ইউজ কৰো। ঠিক আছে, সো ইয়াতে কি কোৱা আছে? The minister dashed the project with great enthusiasm. Now কথাটো হল মিনিষ্টাৰে কেনে ধৰণৰ প্ৰজেক্টৰ কথা পাতে? আনসাৰটো ডি নহয়, আনসাৰ বি এ হয়, সৰি বি নহয়, সৰি এ হয়, আনসাৰ ইজ এ। Now মিনিষ্টাৰে কেনে ধৰণৰ প্ৰজেক্ট ইনগ্ৰেট কৰিব যাব? যিটো কি কয় আপোনাৰ হস্পিটেল যদি এটা বনাবলৈ গৈ আছে, তাতে আমি প্ৰথম হিলটো যে থ আধাৰ হিলা বুলি যে কয়, আধাৰ হিলাটো থবলৈ যাওঁ, সো ইনফ্ৰাষ্ট্ৰাকচাৰ বা ব্ৰিজ এটা বনাবলৈ গৈ আছে, মন্ত্ৰী বিলাকে হেনে ধৰণৰ প্ৰজেক্ট ইনিশিয়েট কৰে, ইনগ্ৰেট কৰে, ৰাইট, স্টাৰ্ট কৰে। সো ইয়াতে আনসাৰ কি হ'ব? ইয়াতে আনসাৰ হ'ব অপশন এ, ইনিশিয়েট নহয় ইনগ্ৰেট হ'ব। সো লজিকটো অলপমান বুজিব লাগিব।
মই ভাবিছিলুৱে ঠিক আছে ইনিশিয়েটেড নহয় ইনগ্ৰেটেড হ'ব লজিক টু বুজি লওক when we are talking about a company নিজৰ প্লান এটা ষ্টাৰ্ট কৰিবলৈ গৈছে কোম্পানীয়ে নিজৰ প্ৰজেক্ট এটা ষ্টাৰ্ট কৰিবলৈ গৈছে মেন্টাল ষ্টেটত যদি আপুনি কিবা এটা ষ্টাৰ্ট কৰিবলৈ যায় তেতিয়া আমি ইনিশিয়েট কৰা বুলি কওঁ আৰু যেটা structural আপুনি কিবা এটা ষ্টাৰ্ট কৰিবলৈ যাব তেতিয়া আমি ইনগ্ৰেট বুলি কম so option A is the correct answer choose the correct alternative to improve the underlined statement he is most tall boy এই বস্তুটোক আপুনি ইমপ্ৰুভ কৰিব লাগিব this is very easy মই A দিছিলো very good Krishna confusing হয় নহয় confusing I know সেই কাৰণে যে মানুহবিলাকে কয় synonym always remember যি সকল শব্দ আপোনাৰ synonym বুলি আমি ধৰি ল they are not perfect এটো গোটে worldত perfect synonym বুলি একো নাই যদি perfect synonym মানে আপুনি হৰ জাগাতে ৰিপ্লেস কৰিব পাৰিলে হয় তেন্তে we could not why would we use another word আমি কিয় another word লাগে এটা শব্দৰ কাৰণে so therefore there are different uses আৰু সেই use টো আপুনি বুজিব লাগিব anyways coming back to this question আমি কি পঢ়িছো superlative degree আমি double use কৰিব নোৱাৰো superfluous হৈ যাব যদি আমি superlative degree most use কৰি আছো tall use কৰি আছো right কি হ'ব লাগে the correct answer the tallest taller superlative degree কি হয় tallest হয় most tall নহয় কেনে ধৰণৰ শব্দৰ লগত more আৰু most লাগে হেতু মই paid ক্লাছৰ ষ্টুডেন্টস বিলাকক বুজাইছো so I hope আপুনি মনত ৰাখিব এই বস্তুটো moving on to the next question identify the segment in the sentence which contains a grammatical error either the captain or the players is responsible for defeat very easy question where is the error যিসকল ষ্টুডেন্টে মাত্ৰ জয়েন কৰিছে প্লিজ ডু লাইক দ্য সেশন লাইক কৰিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা ইটালৈকে যদি আপুনি লাইক কৰা নাই মই হাইকোৰ্ট এক্সাম দিম বুলি ভাবিছো স্যাৰ গাৰ্লফ্ৰেণ্ডে দিবা কৈছে ভাল গাৰ্লফ্ৰেণ্ডৰ কথা যদি গাৰ্লফ্ৰেণ্ড ইমান ভাবে আপোনাৰ কাৰণে তেন্তে এনে ধৰণৰ গাৰ্লফ্ৰেণ্ডক ধৰি ৰাখিবা এৰি নিদিবা এনিৱেজ ইদাৰ সিঙ্গল যদি আপোনাৰ সেন্টেন্সত থাকে in that particular case আমি কি বুলি ধৰি ল verb to singular হ'ব because either acts as a single subject অকলে থাকিলে এটো স্টেটমেন্টত either অকলে নাই কাৰ লগত আছে or লগত আছে যেটা or লগত থাকে আমি বিচাৰি ফুৰিম কি আমি বিচাৰি ফুৰিম verb so either verb নহয় the verb নহয় captain verb নহয় or verb নহয় the verb নহয় players verb নহয় is আমাৰ verb হয় Now, ইজৰ কাখত আপুনি বিচাৰিব লাগিব সাবজেক্টটো ইজৰ কাখত কোনটো সাবজেক্ট আছে ইজৰ কাখত আপোনাৰ সাবজেক্ট আছে players and players is plural so therefore আমাৰ verb to কি হ'ব লাগিব verb to plural হ'ব লাগিব so therefore option C is the correct answer error ক'ত আছে is responsible নহয় are responsible হ'ব লাগিব okay moving on to the next question Select the most appropriate antonym of the given word. Benevolent or barbar ami meaning o korisu synonym o korisu. Kintu ketao antonym koa nai. Aru etu question actually previous year question ot ahise. Benevolent or apunar antonym ki hobo lage. Benevolent to apuni jane ki hoy. Phal manu, kind manu tak ami benevolent buli ko. Right? Aru e hobdotur apuni jodi antonym bisaribo lagibo we will look for the root word konto root word of mal এই দুইটা শব্দৰ আগত যদি মই mal লগাই দিও meaning to কি হ'ব practice কৰা মানে আপুনি কি কৰি আছে পৰিশ্ৰম কৰি আছে আপুনি কি প্ৰস্তুতি কৰি আছে ৰাইট হেতক প্ৰ্যাকটিস কৰিব থাকা বুলি ক'ব পাৰো ইন্টেনশন আপোনাৰ ভালো হ'ব পাৰে বেয়া হ'ব পাৰে গুড ইন্টেনশন ব্যাড ইন্টেনশন ৰাইট সো ইয়াৰে ভিতৰত যদি মই আপোনাৰ আগত দেখি প্ৰিফিক্সত mal লগাই দিও mal practice mal intention mal practice মানে কি হ'ব
ডক্টৰছ বিলাক কিছুমান ডক্টৰ আছে নহয় হিহতে আপোনাক বেহুছ কৰি আপোনাৰ পৰা কনসেন্ট নলয় কিন্তু আপোনাৰ কিডনিটো উলাই লৈ যায় হেতু হয় ম্যাল প্ৰ্যাকটিস ম্যাল ইন্টেনশন মানে বেয়া ইন্টেনশন সো হোৱাট ইজ ম্যাল ম্যাল শব্দটো আপুনি দেখি পালে হিন্দীৰ ম্যালটো মনত ৰাখিব হিন্দীৰ ম্যাল মানে কি হয় ম্যাল মানে আপোনাৰ লেতেৰা ৰাইট সো ম্যাল মানে হ'ব বেয়া হেনে ধৰণে এতে আপোনাৰ মেলেভলেন্ট বুলি শব্দ আছে দ্যাট মিন্স ব্যাড ইন্টেনশন বেয়া মানুহ এন্টোনিম এন্টোনিম সুধিছে সিনোনিম সুধা নাই কোনে লিখিছে এটো সি মিৰয় কিৰণ কোৱেশ্চন পঢ়া select the correctly spelled word যোৱাকালিও এনে ধৰণৰ এটা কোৱেশ্চন সো ৰিপিটেড কোৱেশ্চন হয় এটো কোৱেশ্চন পেপাৰত মোৰ ইয়াতে নহয় কোৱেশ্চন পেপাৰত ৰিপিটেড কোৱেশ্চন হয় ডক্টৰ এৰেষ্ট হয় oops the correct answer is option B occurrence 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 moving on to the next question fill in the blanks she has been living in this city eto to I don't think so মোৰ এটা স্টুডেন্ট আছে জনে এটোৰ আনসার রং দিব পাৰে ইমান গালি পাইছো নহয় আপোনাক এই কোৱেশ্চনটো ৰং আনসাৰ ইমান বাৰ আপুনি দিছে ইমান বাৰ নহয় বাৰু এবাৰে দিছে কিন্তু ইমান গালি পাইছিলো হেতু সেশনত তাৰ পিছত আই ডোন্ট থিংক সো আপুনি এই আনসারটো ৰং দিব নাও তিনিটা বস্তুৰ মাজত আপোনাৰ পাৰ্থক্যটো মই বুজাই দিও প্ৰথমে এৰে আনসারটো আপোনাৰ লক কৰি দিছো অপশন বি নাও ইউ হ্যাভ টু আন্ডাৰস্ট্যান্ড the difference between all of these options প্ৰথম অপশনটো আমাক দিয়া হৈছে for তাৰ পিছত লিখিছে since তাৰ পিছত লিখিছে from আৰু তাৰ পিছত লিখিছে by now এইগিটা প্ৰিপজিশন আপোনাৰ কেতিয়া ইউজ হয় আজি একদম ফাইনেল আপোনাক বুজাই আছো ইয়াৰ পিছত আপুনি কিটাও নুহুদিব মই কিটাও এক্সপ্লেইন নকৰো সিম্পল ঠিক আছে for আমাৰ ইউজ কৰা হয় যেটা আমি ডিউৰেশন বা টাইম পিৰিয়ডৰ কথা পাতি আছো ঠিক আছে টাইম পিৰিয়ড বা ডিউৰেশনৰ কথা পাতিলে we will be talking about for ঠিক আছে since use করা হয় when starting point of time or কথা জনোৱা হৈছে আৰু এটা কথা এৰ লগত মনত ৰাখিব লাগিব যে since সদায় কিহৰ কাৰণে কন্টিনিউয়াস টেন্সৰ কাৰণে ইউজ কৰা হয় ঠিক আছে তাৰ পিছত আহিল from আমাৰ starting point of time or কাৰণে ইউজ কৰা হয় কিন্তু from or লগত এনে ধৰণৰ একো কথা নাই যে কন্টিনিউয়াস হ'ব লাগিব from আপোনাৰ প্ৰেজেন্ট টেন্সতো থাকিব পাৰে past টেন্সতো থাকিব পাৰে আৰু ফিউচাৰ টেন্সতো থাকিব পাৰে লাষ্টত থাকিল by প্ৰিপজিশন আমি ডেডলাইন শো কৰিবলৈ ইউজ কৰো যেটাও কিবা এটা বস্তুৰ ডেডলাইন আপোনাক লাগে ইন দ্যাট পাৰ্টিকুলাৰ কেস by ইউজ কৰা হয় না এটা এক্সাম্পল চাইলো তাৰ পিছত ইখিনি বন্ধ কৰি দিম মই example he has been studying for 4 hours 4 ঘন্টা পৰা পঢ়ি আছে since he has been studying since 4 a.m. ৰাতিপুৱা 4টা পৰা পঢ়ি আছে the meeting will start from 10 a.m.
আৰু ডেডলাইন প্লিজ submit the project by Monday. Now, ইয়াৰে ভিতৰত since for from নহয় for since আৰু by অকল টাইমৰ কেছত মই আপোনাক কৈ আছো ঠিক আছে টাইমৰ কেছত এইবিলাক ডিফাৰেন্স থাকে বিকজ since আমি ৰিজনৰ কাৰণেও ইউজ কৰো for আমি ৰিজনৰ কাৰণেও ইউজ কৰো আৰু by আমি এজেন্টৰ কাৰণেও ইউজ কৰো কিন্তু আমি যেহেতু এটা প্ৰিপজিশনৰ চ্যাপ্টাৰ পঢ়া নাই অকল অপশন গিটা আহিছিলে এই কাৰণে মই ডিফাৰেন্সটো আপোনাক বুজাই দিছো ঠিক আছে কিন্তু ইয়াৰে ভিতৰত আৰু বহুত গিটা ডিফাৰেন্স আছে ইয়াৰে ভিতৰত আকৌ by আৰু till untilৰ মাজত কি ডিফাৰেন্স এটো বস্তু বুজিব লাগিব by আৰু withinৰ মাজত কি ডিফাৰেন্স এটো বস্তু আপুনি বুজিব লাগিব আই হোপ এবিলাক আপুনি জানে সো देयरफॉर বেছি টাইম ওয়েস্ট নকৰো দা কারেক্ট আনসার হিয়ার উইল বি অপশন বি since 2010 ঠিক আছে মুভিং অন টু দা নেক্সট কোয়েশ্চন Select the most appropriate option to fill in the blank. Hardly had he reached the station, dash the train left. Simple. A duta eri dia apuni. Option C, option D eri dia. A aru B er bhitorot ki hobo lage answer. Duration of a specific point of Anjuman thike ase from starting point. Mobile phone charge 17%. until to কৈ দিয়ক স্যার ঠিক আছে টুলিপ লাস্টত অলপমান until এবাৰ আকৌ মনত পেলাই দিবা until to লাস্টত কৈ দিম ঠিক আছে বা আৰু এটা যদি কোশ্চেন আপোনাৰ আহে প্ৰিপজিশনত এটা বুজাই দিম মই সি আৰু ডি নাই অপশন এ আৰু বি ৰ মাজত আপোনাক কৈ আছো বিকজ বাকি সব তো আপুনি জানে মনত ৰাখিব হাৰ্ডলি হৈ গল স্কাৰ্সলি হৈ গল এইবিলাকৰ লগত আমি দেন ইউজ নকৰো আমি when ইউজ কৰো So the correct answer is hardly had he reached the station when the train left. So correct answer is option B. No problem. Kintu apuni muk etu bujai diok what is the difference between THAN then aru THEN then. A duita denor মাজত কি পাৰ্থক্য হয় এবাৰ মোক বুজাই দিয়ক মই আপোনাক চাৰিটা অপচনৰ মাজত ডিফাৰেন্স বুজাইছিলো আপুনি দুটা অপচনৰ মাজত ডিফাৰেন্সটো বুজাই দিয়ক barely hardly scarcely ekdam correct kone likhi jay to twelve bahut bohiya no sooner than yes no sooner logot than use hoy perfect now option A aru option C option A to kot use koribo lage aru option C to kot use koribo lage Very nice. Yes. Comparisonor karone jeta apuni then শব্দটো ইউজ কৰা হয় তেতিয়া আমি THAN ইউজ কৰিম আৰু যেটা টাইমৰ কাৰণে আপুনি কিবা এটা শব্দ ইউজ কৰিব লাগে in that particular case আপুনি then ইউজ কৰিব for example let the minister inaugurate the function then the ceremonies will begin ফাংশনৰ কেছতো ইনিশিয়েট নহয় ইনগ্ৰেট হয় হে কাৰণে এক্সাম্পল তো মাইন্ডত আইছে লিখি দিছো মই লেট দা মিনিষ্টাৰ ইনগ্ৰেট দা ফাংশন প্ৰথমে ইনগ্ৰেট কৰিব দিও এই সাকি জ্বলাই নহয় সাকি জ্বলাই যে স্টাৰ্টিংতে সো স্টাৰ্টিং কৰা পিছতহে আমাৰ সেৰেমনিজ বিলাক স্টাৰ্ট হ'ব সো দেন THEN he is taller than Ram is taller than Shyam এতে Ram আৰু Shyamৰ মাজত কম্পাৰিজন কৰিছো কম্পাৰিজনৰ কাৰণে THAN আমি ইউজ কৰিম okay moving on to the next question আচ্ছা আৰু এটা কথা হা মই আপোনাক কৈছো নহয় এটা কি কয়
কোড দিছিলো ডিসকাউন্ট কোড যিসকল ষ্টুডেন্টে কৈছে স্যার অসম পুলিচৰ কাৰণে মিশন ইউনিফৰ্ম ব্যাচটোৰ দাম বহুত বেছি হৈছে অলপমান ডিসকাউন্ট লাগে তেন্তে মোৰ ফালৰ পৰা আপুনি ডিসকাউন্ট এপত প্ৰথমে তো এপ ডাউনলোড কৰিব লাগিব এপটো ডাউনলোড কৰি কিনি আপুনি যেটা অসম পুলিচ মিশন ইউনিফৰ্ম বুলি যেটো ব্যাচ আছে হেতুত এনৰোল কৰিব খুজিছে ইন দ্যাট পাৰ্টিকুলাৰ কেস যেটা আপুনি পে কৰিবলৈ যাব এটা সেকশন আহিব ডিসকাউন্ট কোড ডু ইউ হ্যাভ আ ডিসকাউন্ট কোড হে ডিসকাউন্ট কোডত আপুনি ডিসকাউন্ট দিলে হল কোনটো ডিসকাউন্ট মোৰ ডিসকাউন্টটো দিলে হল PT015 আৰু আপুনি given part মানে 699 ৰ যেটো কোৰ্স তাতে ডিসকাউন্ট পাই যাব কিমান ডিসকাউন্ট পাবো এটোটো এটা মই হেট হৈ দিছো মিস্ট্ৰি এপটো ডাউনলোড কৰক আৰু আপুনি গম পাবো কিমান ডিসকাউন্ট পাবো ঠিক আছে যেহেতু আমাৰ অসম পুলিচৰ কোৰ্স স্টাৰ্ট হ'বলৈ গৈ আছে লগতে অসম পুলিচৰ কাৰণে আই হোপ আপুনি ফিজিক্যাল ট্ৰেইনিং প্ৰিপাৰেচন অলৰেডি স্টাৰ্ট কৰি দিছে সো দুইটাই লগা লগ কৰি থাকিব লাগিব বিকজ ফিজিক্যালি ফিট হৈ কিন্তু আপুনি যদি এক্সামত আনসাৰ দিব পাৰা নাই তেতিয়াও আপোনাৰ এসআইত সিলেকশন নহয় তেতিয়াও আপোনাৰ কনস্টেবলত সিলেকশন নহয় আৰু সিমিলাৰলি আপুনি এক্সামত খুব সখা কিন্তু আপোনাৰ ফিজিক্যাল ট্ৰেইনিং একদম গেলা হেতুও আপোনাৰ সিলেকশন হ'ব নহয় সো देयरफॉर you have to be prepared both physically and mentally moving on to the next question to examine one's own thought and feeling tak ami ki buli ko হেতু এটা টিউলিপ হেতুৰ কাৰণে মই কৈছো না আপুনি এপটো ডাউনলোড কৰিব লাগিব এপটো ডাউনলোড কৰি আপুনি এপ্লাই কৰিব পাৰে আৰু বেছি যদি আপোনাক ডিটেইল লাগে আৰু বেছি যদি আপোনাক ডিসকাউন্ট লাগে তেন্তে আপুনি মোক কন্টাক্ট কৰিব আই উইল ট্ৰাই ঠিক আছে ইয়াতকে বেছি যদি ডিসকাউন্ট লাগে তেন্তে আপুনি মোক কন্টাক্ট কৰিব লাগিব এন্ড আই উইল ট্ৰাই যে মই এতকে বেছি ডিসকাউন্ট দিব পাৰো সো প্ৰথমে ট্ৰাই কৰক এপটো ডাউনলোড কৰক ডাউনলোড কৰপে কৰিব ডিসকাউন্ট কি কয় ডিসকাউন্ট কৈছে ডেসক্ৰিপচন বক্সত এপৰ লিংকটো দিয়া আছে তাতে আপুনি মিশন ইউনিফৰ্ম ব্যাচটোত সিলেক্ট কৰিব পে নাও বুলি অপশন আহিব তাৰে আগত আহিব দে ডিসকাউন্ট কোড ডিসকাউন্ট নিদিয়াকে বাই নকৰিবা তেন্তে টোটাল 699 এ গুছি যাব সো ডিসকাউন্ট কোডটো ক্লিক কৰিবা ক্লিক কৰি কিনি আপুনি PT015 দি প্ৰাইসটো চাই লোৱা তাৰে ওপৰত যদি আপোনাক ডিসকাউন্ট লগে মই ট্ৰাই কৰিম কিন্তু PT015 টো আপোনাক শিওৰলি দি দিছো নাও to examine one's own thoughts and feelings tak ki buli koy now duta shobdo ahise eta retrospection introspection mane bhitoriya bhabe apunar bhabi ase now retrospection mane ki hobo do you prakash ekda ki delete koi dila কৃষ্ণা হেতুটো তুমি যেটা কইবা ম্যাথছ তেটা এপ্টিটিউডো চেক হৈ যাব কিমান পার্সেন্ট ডিসকাউন্ট হেতু তুমি এপ্টিটিউডো চেক কৰিব পাৰা ঠিক আছে নাও বাকি সব মিডিয়েশন রিফ্লেকশন অলরেডি জানে আপোনাৰ ডাউট থাকিব পাৰে ৰেট্ৰস্পেকশন আৰু ইন্ট্ৰস্পেকশন আনসার ইয়েস অপশন ডি হয় ইন্ট্ৰস্পেকশন যেটা আপুনি নিজৰ ক্যাৰেক্টাৰ নিজৰ থটস নিজৰ ফিলিংছৰ ভিতৰত গম্ভীৰ হে কৰি আছে চিন্তা কৰি আছে তেটা হেতুক ইন্ট্ৰস্পেকশন বুলি কয় ৰেট্ৰস্পেকশন হয় আপুনি যেটো কাণ্ড কৰি থৈ আহিছে পাষ্টত যেটো কাম কৰিছে তাৰে ওপৰত যেটা আপুনি চিন্তা কৰিব তাক কোৱা হয় ৰেট্ৰস্পেকশন এটা শব্দ ইয়াৰে ৰুট ওয়াৰ্ড হৈছে ৰেট্ৰো বহুত গিটা মিউজিক চ্যানেল আগতে আই ডোন্ট নো আপোনালোকে কেবলত এবিলাক চ্যানেল পাইছে নে পোৱা নাই এটা আছিলে 9XM এটা আছিলে MTV ৰেডিও যদি আপুনি চলাই ৰেডিওটো বহুত গিটা আছে না ৰেডিও মিৰ্চি ৰেডিও এ ৰেডিও হে ৰেডিও বিলাকত ৰাতি 12টা বাজা ৰাতি 1টা বাজাত যদি আপুনি সলভ কৰি থাকে ম্যাথছ স্পেশালি সলভ কৰি থাকে মইতো গান শুনি কৈছিলো সেই কাৰণে মোৰ মনত আছে ৰেডিও এফএমত নহয় এটা সেকশন থাকে 12টাৰ পিছত কিছুমান ৰেডিওত থাকে আপোনাৰ কি কয় প্ৰেমত যদি কিবা প্ৰবলেম চলি আছে আরজে কব লাগিব কিছুমানত আপোনাৰ থাকে ৰেট্ৰো সেকশন মানে হে কি কয় পুৰানা লতা মংগেশকাৰ টাইমৰ যে গান বিলাক থাকে হেবিলাক গান বজাই থাকে মোহাম্মদ আলী বুলি কব খুজিছিলো মই মোহাম্মদ আলী তো আপোনাৰ বক্সাৰ হৈ গল কি নাম আছিল মোৰ নামটো পাহৰি গলো নহয় সো এইবিলাকৰ গান আপোনাৰ চলি থাকে ৰাইট সো দ্যাট পুৰানি টাইমৰ কামটো কৰিব লাগিলে আমি এটা শব্দ ইউজ কৰো ৰেট্ৰো মিউজিক মানে কি হ'ব পুৰানি টাইমৰ গান বিলাক ৰাইট ৰেট্ৰো মিউজিক মুভিং অন টু দ্য নেক্সট কোয়েশ্চন bringing about gentle and painless death for incurable disease আৰু এটা আপোনাৰ কারেন্ট এফেয়ার্স ইয়াতে কৈ দিও this is illegal in India
এই কনসেপ্টটো আমেৰিকাতো বহুতগিটা ষ্টেটত ইলিগেল হয়, কিছুমান ষ্টেটত লিগেল হয়, আৰু ইউৰোপতো কিছুমান কাণ্ট্ৰিত লিগেল হয়, কিছুমান কাণ্ট্ৰিত ইলিগেল হয়. What is the answer? The correct answer is ঋতিক ৰোশনৰ এটা মুভি আছিলে, মুভিৰ নামটো মই পাহৰি আছো, ঋতিক ৰোশন আৰু ঐশ্বৰ্যা ৰায় আছিলে হেতু মুভিত. হেতু মুভিয়ে এই কনসেপ্টৰ লগত ডিল কৰে. The answer is euthanasia. ইউথনেচিয়া মানে হয় যেটা আপুনি একদম ফুল বডি প্যারালিসিস, আপোনাৰ একদম জীৱিত থাকিবৰ মন নাই, আপুনি কেনেবাকে আপুনি নিজৰ কি কয় ডক্টৰক বা নিজৰ ৰিলেটিভক নেক্সট অফ কিনক কৈছে যে মোৰ জীৱিত থাকিবলৈ মন নাই, মই নোৱাৰো আৰু কৰিব, এইবিলাক সাফাৰ কৰি থাকিব নোৱাৰো, আই ৱান্ট টু এণ্ড দিস. ইন দ্যাট পাৰ্টিকুলাৰ কেছ হেতুক ইউথনেচিয়া কয়. সো ডিফাৰেন্সটো বুজিব লাগিব. সুইসাইড আৰু ইউথনেচিয়াৰ মাজত ডিফাৰেন্সটো হল এটা পাৰ্মানেন্ট প্ৰবলেমৰ লগত আপুনি যুঁজি আছে. ইন দ্যাট পাৰ্টিকুলাৰ কেছ আপুনি নিজৰ লাইফটো এণ্ড কৰিব খুজিছে বিকজ ইয়োৰ বডি ডাজ নট ৱৰ্ক প্ৰপাৰলি. ধুমত ইউথনেচিয়া নাই ন, ক'ত আছে ইউথনেচিয়া? হেতুক আমি ইউথনেচিয়া বুলি কম. কিন্তু আপুনি এটা টেম্পৰেৰী প্ৰবলেমৰ পাৰে একদম হাই গৈছে, ইন দ্যাট পাৰ্টিকুলাৰ কেছ আপুনি নিজৰ লাইফটো এণ্ড কৰিব খুজিছে, তাক আমি দিস ৱৰ্ড we use in that case. Okay, moving on to the next question. A poem written on the death of someone loved and lost. eto ami agote koisu, mournful poemok ami ki buli ko, duk prakash kora poemok ki buli koa hoy. apuna loke je instagramot duk prakash koribole ki koy kisuman poem kisuman sairi likhi die, moi dekhi paisilu জুবিনদাৰ ডেথৰ পিছত, জুবিনদা যেতিয়া ঢুকাই গৈছে তাৰ পিছত বহুত গিটা মোৰ ষ্টুডেন্টছৰ ইনষ্টাগ্ৰাম চেনেলত মই দেখি পাইছিলো, সিহঁতে নিজৰ ফালৰ পৰা পোয়েম ডেডিকেট কৰিছিলে. এনে ধৰণৰ পোয়েমক কি বুলি কয়? Yes, the correct answer is LG. আচ্ছা, ওড কোনটো পোয়েমক কয়? কোনে কব? Which type of poem is ode? এটা আই ডোন্ট নো আপুনি ইংলিছত পঢ়িছে নে পঢ়া না, মই যেটা 10th গ্ৰেডত আছিলো না 11th গ্ৰেডত আছিলো, এটা পোয়েম আছিলে ওড টু ৱেষ্ট উইণ্ড. আৰু ওড টু ৱেষ্ট উইণ্ডৰ পাৰে এটা আপুনি শুনিছে চাগে, এটা ইডিয়াম ওলাই আহিছে, water water everywhere, not a drop to drink. এই ওড টু ৱেষ্ট উইণ্ডৰ পাৰে এই লাইনটো ওলাই আহিছে. কোনে কব ওড মানে কি হয়? লিৰিকেল নহয়, লিৰিকেল তো পোয়েম মানে লিৰিকেল হ'ব. ওড মানে কি হয়? ওড কেনে ধৰণৰ পোয়েমক কোৱা হয়? লিৰিকেল পোয়েম না, ওড ইজ স্পেচিফিক টাইপ অফ পোয়েম. অৰ্গেন আইডিয়া নহয়, নহয় লিৰিকেল. আৰে কি কয় গুগলৰ আনসাৰ নিদিবা, লিৰিকেল নহয় আনসাৰ, কৈ আছো নহয়. ইয়েস, কোনে লিখিছে এইটো? মৃন্ময়. সবে মৃন্ময়ৰ কাৰণে ক্লাপ কৰাচোন. মৃন্ময় ফুকনে একদম ধুনীয়া আনসাৰ দিছে. ওড কেনে ধৰণৰ পোয়েম হয় যেতিয়া কিছুমান পোয়েট কি কৰে ডেডিকেট কৰে. সো ডেডিকেশনৰ পোয়েম বিলাকক আমি কি বুলি কওঁ? ওড বুলি কওঁ. ডেডিকেটেড টু সামওয়ান অর সামথিং, কিবা এটা বস্তু বা কিবা এটা মানুহৰ কাৰণে. যেটা মই কৈছো নে জুবিন দাৰ কাৰণে আপুনি পোয়েম লিখিছে, সো জুবিন দাক আপুনি নিজৰ পোয়েমটো ডেডিকেট কৰিছে, সেই পোয়েম ডেডিকেশন যেটো কয় সেই পোয়েমক আমি ওড বুলি কওঁ. Okay, that poem is lyrical. lyrical কোনে? পোয়েম মানে লিৰিকেল হ'ব. আপুনি যে কয় গান, গান মানে কি হয়? লিৰিকেল. পোয়েমে তো গান হয়. So that is the difference. You have to understand. সদায় যে এলগি আহিব, it is not sure. You have to understand বাকি গিটাৰ মিনিং. হেনে ধৰণে এপিক কেনে ধৰণৰ পোয়েমক কোৱা হয়? এপিক আপোনাৰ মিথিক্যাল বা যিটোত বহুত ডাঙৰ ডাঙৰ ডিসক্ৰিপশনাল ষ্টৰী পোয়েম থাকে, এপিক কোৱা হয়. যেনে মহাভাৰত যে হয়, মহাভাৰত ইজ নট আ ষ্টৰী. যোনে আপোনাক কয় নহয় মহাভাৰত ইজ আ ষ্টৰী, হি ইজ ভেৰি ভেৰি ৰং. মহাভাৰত ইজ আ পোয়েম. অৰিজিনাল কনটেক্সটত যদি আপুনি চাবলৈ যায়, ৰামায়ণ ষ্টৰী আছিলে কিন্তু মহাভাৰত ওয়াজ আ পোয়েম. বহুত লাৰ্জ, বহুত দীঘল পোয়েম হয় আৰু তাক আমি এপিক বুলি কওঁ. তাৰে ভিতৰত এটা শব্দ আমাৰ ৰৈ গ'ল, সনেট.
সো সনেটৰ আনসাৰ মই বেছি সময় এটা ক্লাছত নলা আপোনালোকে কৈ থাকে স্যাৰ আপুনি বেছি বুজাই দিয়ে সেই কাৰণে সনেটৰ আনসাৰ এটা কাম কৰিব আপুনি কমেন্ট বক্সত লিখিব যোৱা কালিও এটা কোৱেশ্চন আহিছিল তাতে মই সনেট দেখি পাইছিলো আজিও এটা কোৱেশ্চন আহিছে সনেট সো সনেট আপোনাৰ নেক্সট পেপাৰত আহিব পাৰে ওয়ান ওয়াৰ্ড সাবস্টিটিউশনত এনে ধৰণৰ পোয়েমক কি কোৱা হয় সো देयरफॉर সনেটৰ আনসাৰটো আপুনি মোক দিব কমেন্ট বক্সত ঠিক আছে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন A person who does not believe in any religion বহুত simple ৰিলিজিয়নৰ ওপৰত কোনে বিলিভ নকৰে নাই নাই চ্যাট বক্স ক্লাছৰ পিছত অটৰাইজ যায় মই দেখি নাপাও আপোনাৰ চ্যাটস বিলাক কমেন্ট বক্সত আনসাৰ দিব so the correct answer is atheist এটো বহুত সিম্পল এটো সবে জানে yes moving on to the next question a person who has no money to pay his debt এটো এইমাত্ৰ কৈছো অপশন ডি এটো ৰিপিটেড কোৱেশ্চন দুইখন পেপাৰৰ পৰা মই কোৱেশ্চন আনিছিলো so this is a repeated question so insolvent to apuna notebook ot star mark kori likhi lok repeat koribo pare apuna paper 2025 or paper sage eto question a person who has no money to pay his debt ki hobo insolvent okay a gorme loves ki bhal paye yes who is a gourmet প্ৰথম কথাটো আপুনি এই নাউনটো বুজিব লাগিব তেতিয়াহে আপুনি আনসাৰ দিব পাৰিব gourmet এনে ধৰণৰ মানুহ হয় যাৰ টেষ্টটো খুব ভাল হয় কিহৰ টেষ্ট সি টেষ্ট মানে কি টেষ্ট সবুৰে থাকিব পাৰে ফ্যাশনৰ কাৰণে ভাল টেষ্ট থাকিব পাৰে ফাৰ্নিচাৰৰ কাৰণে ভাল টেষ্ট থাকিব পাৰে কিন্তু যেটো মানুহৰ খানাৰ প্ৰতি ভাল ৰিফাইন টেষ্ট আছে ওয়াইনৰ প্ৰতি ভাল ৰিফাইন টেষ্ট আছে তাক আমি gourmet বুলি কওঁ সো the correct answer will be option C food option C is the correct answer the street is not properly now এতে দুটা শব্দ আছে জিতুৰ meaning is exactly the same illumined aru illuminated আপোনালোকে অপশন বি আনসাৰ দিছে which is correct option b is correct answer আগৰ ইংলিশত ওল্ড ইংলিশত যেটা শেক্সপিয়ারে নিজৰ পোয়েম সোয়েম লিখিছিলে নিজৰ প্লে লিখিছিলে তেতিয়া হি ইলিউমড শব্দটো ইউজ কৰিছে কিন্তু মডাৰ্ন ইংলিশত এই শব্দটো ইউজ কৰা নহয় দিস ইজ আ ওল্ড ইংলিশ ওয়ার্ড নতুন ইংলিশত আমি কি ইউজ কৰো ইলিউমিনেটেড মানে ৰাস্তাবোৰত যেটা ষ্ট্ৰীট লাইট লগাই দিয়া হয় তেতিয়া লাইট কি থাকে লাইট জ্বলি থাকে মানে প্ৰকাশ থাকে সো ইন দ্যাট পার্টিকুলার কেস আমি কি ইউজ কৰো ইলিউমিনেটেড ইউজ কৰো নাও এনলাইটেন্ডৰ মিনিংও টেকনিক্যালি সেম হয় কিন্তু ইট ইজ নট প্রপার এনলাইটমেন্ট কি হয় গৌতম বুদ্ধায় বোধ গয়াত কি পাইছিলে গৌতম বুদ্ধে বোধ গয়াত এনলাইটমেন্ট পাইছিলে এনলাইটমেন্ট মানে কি হবো এনলাইটমেন্ট অলদো শব্দটো লাইটে আহে বাট ইট মিন্স যে নলেজ গেইন কৰিছে এনলাইটমেন্ট মানে হয় যেটা আপুনি নলেজ গেইন কৰে কিবা এটা বস্তুৰ কাৰণে হেতুৰ কাৰণে ইউজ কৰা হয় মুভিং অন টু দ্য নেক্সট কোৱেশ্চন I enjoy dash the piano. Niranjana river. কোনে লিখিছে তো প্ৰকাশ দুটা প্ৰকাশ আছে নেকি আমাৰ ক্লাছত প্ৰকাশ 1 প্ৰকাশ 2 বুলি আনসাৰ দিব লাগিব so I enjoy okay এনজয় শব্দটো কি হয় নাউন হয় ভার্ব হয় অ্যাডজেক্টিভ হয় অ্যাডভার্ব হয় কি হ'ব নাউন আনসারটো দিয়াৰ আগতে প্ৰথমে আপোনাৰ আনসারটো লক কৰি থৈছো ঠিক আছে অপশন ডি না অপশন ডি লক কৰি দিছো আপোনাৰ আনসারটো লক কৰি দিছো মোৰ আনসারটো দিয়ক এনজয় শব্দটো কি হ'ব ভার্ব হ'ব নাউন হ'ব অ্যাডজেক্টিভ হ'ব অ্যাডভার্ব হ'ব কনজাংশন হয় প্রিপোজিশন হয় হোয়াট ইজ ইট কি হয় yes enjoy is verb now কেনে ধৰণৰ verb হয় is it main verb or
হেল্পিং ভাৰ্ব কেনে ধৰণৰ ভাৰ্ব হয় মেইন ভাৰ্ব হয় নে হেল্পিং ভাৰ্ব হয় বিকজ আপোনালোকে একদম ভাৰ্ব সুধিছে ভাৰ্বে আনসাৰ দিছে মই ভাবিলো কোনোবাই দিব নেকি মেইন ভাৰ্ব অক্সিলাৰি ভাৰ্ব বাট নাই ঠিকে আছে কেনে ধৰণৰ ভাৰ্ব হয় এনজয় হেল্পিং নে মেইন টেল মি ইট ইজ আ মেইন ভাৰ্ব আৰু আমি ইংলিছত কি পঢ়িছো এটা স্টেটমেন্টত দুইটা মেইন ভাৰ্ব আপুনি ইউজ কৰিব নোৱাৰে হয় নে নহয় এনজয় অলৰেডি আপুনি মেইন ভাৰ্ব ইউজ কৰি আছে তেন্তে এতে বেলেগ এটা মেইন ভাৰ্ব আপুনি ইউজ কৰিব নোৱাৰে that means this particular verb is not verb এই wordটো আপোনাৰ verb হ'ব নোৱাৰে অপশন এ verb হয় অপশন বি verb হয় অপশন সি ও verb হয় বাসি গল কি অপশন ডি এলিমিনেশন মেথডেদি কেনেকে আনসাৰ আনিব লাগে হেতু ইটা আপুনি কব স্যার অপশন ডি ও তো verb হয় perfectly correct player লগত ing যদি লগাই দিও playing is a continuous tense কিন্তু but you have to understand verbৰ লগত যেটা আমি ing লগাই দিও তেটা হি অকল verbৰ নিচিনা এক নকৰে কিছুমান কেছত হি as a noun act কৰে আৰু হেতুক আমি কি বুলি ক হেতুক আমি gerund বুলি ক and in this particular case playing is correct answer it is acting as gerund কিয় মই কোৱেশ্চন বিলাক ইমান বেছি এক্সপ্লেইন কৰি থাকো because this question is not going to come again in your paper same question আহিব নোৱাৰে আপোনাৰ কোৱেশ্চন পেপাৰত বেলেগ আহিব তেতিয়া আপুনি টেকনিক্যালিটি টো গম পাব লাগে ফৰ এক্সাম্পল আপুনি বুজি পোৱা নাই কোনটো আনসাৰ লিখো তেতিয়া কেনে ধৰণে আনসাৰ ওলব লাগিব এটোৱে আপোনাৰ প্ৰসেস Okay, so moving on to the next question. As the last question है को मैं तो आनी सी लो but ठीक है ऐसे. Jaya is dash then Sushma ये बहुत simple. दुईटा मानुर माजोत जेता हमें comparison करो. What do we use? Comparative degree की होबो comparative degree taller. Option B is the correct answer. हुनकाले says करो. Okay, moving on to the next question. Dash Taj Mahal is one of the seven wonders. ये तो आगो तो कोई सो. Taj Mahal proper noun. We are talking about a monument, one of a kind. एने धৰণৰ बेलेग monument বনোৱা নাই সো এনে ধৰণৰ one of a kind কাৰণে কোনটো আৰ্টিকেল লগোৱা হয় the Taj Mahal the correct answer is option B 20 candidates dash for written test option কি হ'ব 20 candidates dash for the written test turned up turned down turned over none of the above now যোৱা কালি আমি এটা কোৱেশ্চন কৰিছিলো turn up or দুটা meaning মই আপোনাক বুজাই দিছিলো turn up volume to increase কৰা কো turn up বুলি কয় আৰু turn up মানে কি হয় turn up যেটা আপুনি উপস্থিত হয় when you come to party right যেটা আপুনি উপস্থিত হৈছে তেটা আমি turn up বুলিয়ে কওঁ so the correct answer will be option A turned up moving on to the next question last question কৰো error spotting or question হয় had you not reached in time we will have lost our lives error kot ase last question error detection where is the error so our statement start hoise had you logot had you is what had you is past perfect যদি had you past perfect হয় তেন্তে আমি will use কৰিব নোৱাৰো কি use কৰিব লাগিব আমি would use কৰিব লাগিব so therefore the correct answer is we will have নহয় we would have হল হয় we would have been the correct answer ঠিক আছে with this we will be ending today's session ji hokol student e italoike like কৰা নাই please এবাৰ like কৰি দিবা and
সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰিবা আৰু এটা কথা মনত ৰাখিবা অসম পুলিচৰ কাৰণে আমাৰ ব্যাচ অলৰেডি লঞ্চ হৈ গৈছে স্টার্ট হবলৈ গৈ আছে 10 জানুৱাৰীৰ পৰা বেছি সময় যেনে জেৰ কাৰণে এটা যিসকল ষ্টুডেন্টে আহি আছে এতিয়াও জেৰ কাৰণে ষ্টুডেন্ট আহি আছে স্যার আমাক ব্যাচ দি দিয়ক মই পার্সোনালি যিসকল ষ্টুডেন্টে মোক ফোন কৰি আছে নহয় স্যার জেৰ কাৰণে ব্যাচ লাগে মই হিহঁতক পার্সোনালি কৈ আছো এতিয়া ব্যাচ লৈ একো লাভ নাই টাইম নাই যে আপুনি ব্যাচত সিলেবাস শেষ কৰিব পাৰিব ইউ ডোন্ট হ্যাভ দ্যাট মাচ টাইম 1st অফ ফেব্ৰুৱাৰী আপোনাৰ পেপাৰ আছে এনে ধৰণৰ ভুল আপুনি যদি কৰিব খোজা নাই তেন্তে ইতিয়াতে টাইম থাকতে একশনটো লৈ লওক টাইম থাকতে যোৱাকালিও মই এটো কথা কৈছিল আজিও এটো কথা কম টাইম থাকতে একশন লৈ লওক হে একশনটো কি PT015 ডিসকাউন্ট কোডৰ লগত আপুনি এপ্লাই কৰিব পাৰে যিমান সোনকালে পাৰে অসম পুলিচৰ কাৰণে start কৰি দিয়ক notification ওলাই আহিছে so you can start with it ঠিক আছে with this we will be ending today's session thank you everyone and we will meet in the next class bye everyone